আত্মনির্ভরশীলতাৰ অন্য এক নাম ভাইমমান থিয়েটাৰৰ অভিনেতা তপন ৰাজকোঁৱৰ। সম্প্ৰতি বিশ্বত কৰোনা ভাইৰাছে মহামাৰীৰ ৰূপ ধাৰণ পৰিস্থিতিত তথা কা আন্দোলনৰ সময়ত অসমৰ ভাইমমান থিয়েটাৰৰ সমূহলৈ দুৰ্যোগ নামি আহিল। থিয়েটাৰসমূহ বন্ধ হ'ল। থিয়েটাৰ বন্ধ হোৱাৰ লগে লগে কেৱল থিয়েটাৰত অভিনয় কৰি জীৱন নিৰ্বাহ কৰা শিল্পীসকলৰ জীৱনলৈ নামি আহিল কাল ধুমুহা। বৰহাটৰ ঐতিহাসিক নাহৰপুখুৰী গাঁৱৰ পয়াত সুনন্দ ৰাজকোঁৱৰৰ কনিষ্ঠ পুত্ৰ তথা ভাইমমান থিয়েটাৰৰ অভিনেতা তপন ৰাজকোঁৱৰ। তপন ৰাজকোঁৱৰে বিগত 2003 বৰ্ষৰ পৰা বৰদৈচিলা, সুদৰ্শন, নটসূৰ্য, হুৰুজ, ৰদালি, গিৰিকন্যা, মা জোনাকী, ভাগ্যশ্ৰী থিয়েটাৰত বলিষ্ঠ অভিনয় কৰি পত্নী তথা দুগৰাকী কন্যাসহ পৰিয়ালটো পোহপাল দি আছিল। বৰ্তমান থিয়েটাৰ বন্ধ হৈ যোৱাত থৰ দুই এটা ব্যৱসায় কৰাৰ লগতে মাছৰ পোনা ব্যৱসায় কৰি পৰিয়ালটোক পোহপাল দি আহিব লগা হৈছে। আপোনাৰ নামটো কওকচোন। হয়, মোৰ তপন ৰাজকোঁৱৰ। আপুনি এই ব্যৱসায়টো কেতিয়াবা কৰিলে? ব্যৱসায়টো আজি মোৰ প্ৰায় 3 সপ্তাহ ওপৰত হৈ গৈছে। আমি গম পাইছোঁ যে আপুনি ভাইমমান থিয়েটাৰৰ অভিনেতা, গতিকে তেনেস্থলত এই ব্যৱসায়টো কিয় বাছি ল'লে? আজি যোৱাটো বৰ্ষত মোৰ থিয়েটাৰ এটা আছিলে বাৰু, আপোনালোকে ভালেই শুনিছে কথাটো, মই থিয়েটাৰৰ অভিনেতা হয়। আজি আমাৰ থিয়েটাৰ যেতিয়াৰ পৰা বন্ধ হৈছে তেতিয়াৰ পৰাই চলিবৰ কাৰণেতো কিবা এটা কৰিবই লাগিব, ঘৰখন চলাব লাগিব। এই ভাবি কি কৰোঁ কি নকৰোঁ ভাবিয়েই বন্ধুবৰ্গ কেইজনমান লগ পালোঁ। তেওঁলোকে ক'লে যে এনেকৈ এনেকৈ ব্যৱসায় এটা আছে, এইখিনিকে আমি গোটেইখিনি মিলি মিলি কৰোঁ। এতিয়া মই ভাবিলোঁ হয় এইকেইদিন এতিয়া এইখিনিকে কাম কৰোঁ, এইখিনি কাম কৰি এতিয়া যি পইচা পাইছোঁ ঘৰখন চলাই আছোঁ। আপুনি হেৰি নহয় এই মাছৰ ব্যৱসায়টো, মাছৰ পোঙা মানে পোনা বিঘা কৈছে ন? হয় হয়। ক'ৰ পৰা আনিছে? এইটো আমাৰ নগাঁৱৰ পৰা আহিছে। নগাঁও পৰা? হয়, নগাঁৱৰ পৰা আহিছে। আমাৰ ইয়াত মানে ষ্টক কৰিছেহি সকলোবোৰখিনি, আমাৰ থলুৱা, আমাৰ অসমীয়া ল'ৰা, আমাৰ মোৰ বন্ধুবৰ্গ সকলোখিনি, প্ৰত্যেকজনে অসমীয়া ল'ৰাই আমি কামখিনি কৰি আছোঁ। আপুনি লাভান্বিত, এই ব্যৱসায়টোৰ পৰা লাভান্বিত হৈছেনে? লাভান্বিত মানে চলি আছোঁ আৰু, চলিবলৈ হৈছে আৰু। ভগৱানত অভিনেতা হৈ এইটো ব্যৱসায় যে কৰিছে, এই ক্ষেত্ৰত আপুনি কিবা ক'ব নেকি? চৰকাৰক কিবা ক'ব নেকি? চৰকাৰকনো কি ক'ম, আজি যিটো পৰিস্থিতি, বিশ্বৰ যি পৰিস্থিতি, বৰ্তমান যিটো COVID-19 কৰোণাৰ যি আক্ৰান্তৰ ফলত মানুহৰ যিখিনি মানে দৈনন্দিন জীৱনত যি নেকি কৰ্ম কৰি মানুহে চলি আছে সেইখিনিৰ পৰা বিৰত থাকিবলগীয়া হৈছে। তাৰ মাজতেতো জীয়াই থাকিবই লাগিব সকলোখিনিয়ে, গতিকে এইবিলাক কাম কৰিয়ে চলি আছোঁ। অনাগত দিনত মানে কথা হ'ল কি, অনাগত দিনতো কিমান শিথিলতা আহে ধৰিবলৈতো অসুবিধাই হৈছে। যি পৰিস্থিতি অসমত ইয়াত দিনক দিনে বাঢ়িয়ে গৈছে দেখিছে আপোনালোকে, অভিনেতা হৈ আছে। হয় হয় হয়। গতিকে থিয়েটাৰ কিবা এই কৰোণা ক্ষেত্ৰত, কৰোণা ভাইৰাছৰ ক্ষেত্ৰত মানে থিয়েটাৰ কিবা অসুবিধা হ'ল? অঁ, গতিকে সেইটো সম্পৰ্কত কওকচোন। অসুবিধাটো যথেষ্ট হৈছে, গোটেইখিনি শিল্পী, কলা কুশলী, যিমান কৰ্মকৰ্তা থিয়েটাৰৰ লগত জড়িত আছে, বিশেষকৈ বেলেগ কাম কৰিবলৈ তেওঁলোকে নিশিকিলে বা আমি নিশিকিলোৱেই, তাৰ মানে থিয়েটাৰে আমাৰ প্ৰধান মানে চলি থকাৰ বৃত্তি বুলি ক'ব লাগিব। সেইখিনিতে আমি চলি আছোঁ, কিন্তু কথা হ'ল কি, এতিয়া যিটো অৱস্থা হৈছেগৈ আমাৰ অনাগত দিনত, যে অহা বৰ্ষত যে থিয়েটাৰ হ'ব অলপ সন্দেহজনক হৈ পৰিছে। গতিকে কেনেকৈ এতিয়া যদি চৰকাৰে যদি শিল্পী কলাশীলসকলক যদি অলপ হ'লেও কিবা কেনেবাকৈ যদি কিবা ধৰণৰভাৱে সহায় সহযোগিতা কৰি বিশেষ বেলেগ ব্যৱসায় এটা আৰম্ভ কৰিবলৈ যদি সুবিধা এটা পায় তেতিয়াহ'লেতো যথেষ্ট উপকৃত হ'ব বুলি ভাবোঁ আমাৰ কলাশীলসকল, লগতে অভিনেতা অভিনেত্ৰী, যিকোনো মানুহখিনি থিয়েটাৰৰ লগত জড়িত মানুহখিনি তেনেকৈ বুলি ভাবোঁ আৰু, যদি সহায় কৰে। বৰহাটৰ পৰা ৰুস্তম গগৈ, ৰিপোৰ্ট অসম টুডে'।